বাস্তৱত ৰূপায়ণ কৰিবলৈ দুধনৈৰ এখন গাঁৱৰ বিশেষ পদক্ষেপ কাহিলী পয় হাতে হাতে ঝাৰুলৈ উলাই আহিল গাঁওবাসী ঘৰত বহি নাথাকিল শিশু আৰু বৃদ্ধাও সকলোৰে উদ্দেশ্য প্ৰধানমন্ত্ৰীৰ সপোনক বাস্তৱত ৰূপ দিয়া দুধনৈৰ খাৰা মেধিপাৰা গাঁৱৰ লোকসকলে সপ্তাহৰ এদিন বাট পথ সাফা কৰে গাঁওখনত ইতিমধ্যে প্লাষ্টিক নিষিদ্ধ কৰা হৈছে পথৰ দাঁতিত ৰাখিছে ডাস্টবিনৰ ব্যৱস্থা কৰা হৈছে আমি দেখুৱাইছো আৰু এয়া স্বচ্ছ ভাৰত অভিযানৰ এক ৰূপ দিয়াৰ চেষ্টা কৰিছে সকলো ৰাইজে শিশুৰ পৰা বৃদ্ধলৈকে এনে ধৰণে সপ্তাহত এদিন উলাই আহে আৰু তাত পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিবৰ বাবে হাতে হাতে ঝাৰু লৈ উলাই আহে নৰেন্দ্ৰ মোদীৰ স্বচ্ছ ভাৰত অভিযানলৈ এয়া এক সহাৰি অৰূপ নাথৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছো দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি সপোন স্বচ্ছ ভাৰত আৰু সেই সপোনক দিঠকত পৰিণত কৰিছে দুধনৈৰ এখন গাঁৱে দুধনৈৰ খাৰা মেধিপাৰাৰ গাঁওখনৰ পুৰুষ মহিলা যুৱক যুৱতী সকলো ওলাই আহিছে আৰু মোৰ সতীৰ্থক দেখুৱাবৰ কাৰণে সেই দৃশ্য মই অনুৰোধ জনাইছোঁ এয়া হৈছে খাৰা মেধিপাৰাৰ দৃশ্য আৰু অকল আজি বা এদিন যে ওলাইছে তেনেকুৱা নহয় তেখেতসকলে সপ্তাহত যিটো বাৰতে আচলতে তেখেতসকলে টাইম পায় এনেধৰণে ওলাই আহিছে গাঁওখন পৰিষ্কাৰ কৰাৰ কাৰণে তেখেতসকলে এনেধৰণে ওলাই আহিছে আৰু গাঁওখনত বিভিন্ন প্ৰান্তত আমি দেখিবলৈ পাইছিলোঁ তেখেতসকলে ডাস্টবিনো আনকি থৈছে যাতে কোনো লোকে ইয়াতে প্ৰৱেশ কৰিলে যাতে যি লেতেৰা আৱৰ্জনা যাতে ইয়াতে জমা হৈ নাথাকে আৰু এটা কথা কম নিউজ ১৮ অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক ইয়াতে প্লাষ্টিকমুক্ত গাঁও এখন গঢ়াৰ কাৰণে তেখেতসকলে আগবাঢ়ি আহিছে ইতিমধ্যে তেখেতসকলে এই পদক্ষেপো হাতত লৈছে যে এই গাঁওখনত যাতে কোনো ধৰণৰ প্লাষ্টিক ব্যৱহাৰ নহয় গতিকে এক কথাত ক'ব পাৰি যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি সপোনৰ স্বচ্ছ ভাৰত সেই স্বচ্ছ ভাৰতক দিঠঙত পৰিণত কৰিছে এইখন গাঁৱৰ ৰাইজে গতিকে ৰাইজৰ লোকসকল আছে তেখেতসকলৰ পৰা পোনে পোনে জানিবৰ কাৰণে চেষ্টা কৰিম কিয় আচলতে এইটো কথা ভাবিলে আপোনালোকে নহয় আমাৰতো দেশত আপোনাৰ নৰেন্দ্ৰ মোদীৰ মানে প্ৰধানমন্ত্ৰী এটা মানে স্বচ্ছ ভাৰত বুলি অভিযান এটা আছেই আৰু এইটো আগৰ পৰা লোৱা আছে ঠিক সেইটোকে আমি কিবা এটা বাস্তৱত পৰিণত কৰিব পাৰোঁ বুলি আমাৰ গাঁওখনকো যেনেকৈ এনেকৈ চাফ চিকুণৰে ৰাখিব পাৰোঁ বুলি স্বচ্ছ খাৰা মেধিপাৰা হওক বুলি ভাবোঁতে আমি প্ৰতি সপ্তাহৰ মানে প্ৰায় সময় পালে আমি সপ্তাহত এবাৰ এনেকৈ মানে ওলাওঁ আৰু পুৰুষ ডাষ্টবিন ডাষ্টবিন আমি লগাইছোঁ আছে আমি জানিব পাৰিছোঁ যে প্লাষ্টিক মুক্ত গাঁও এখনো গঢ়াৰ কাৰণে হয় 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 ঠিক তেনেকৈ প্লাষ্টিক মুক্ত বা হেৰি মানে আৱৰ্জনা মুক্ত এনেকুৱা গাঁও এখন কৰাৰ কাৰণে আমাৰ এটা পৰিলক্ষ্য আৰু কিমান লোক আছে আপোনালোকৰ গাঁৱত আমাৰ গাঁৱত আপোনাৰ বহুত আছে ইতিমধ্যে প্ৰায় ৫০০ৰো অধিক আমাৰ মানে জনসংখ্যা আমাৰ গাঁওখনৰ আছে পুৰুষ মহিলাসকলে কি ক'ব বাইদেউ আপোনালোকে ঘৰৰ কাম বাদ দি আচলতে চাফা কৰিবৰ কাৰণে এই চাফ চিকুণৰ কাৰণে আহিছোঁ ৰাস্তা ঘাট চাফ চিকুণ